মাগুৰাটি যদি খোৱাত অকণমান দেৰি হয় তেতিয়াহ'লে চেহেৰি সময়ত উঠিব ইমান বেছি এলাহ লাগে। আৰু এয়া উঠিয়ে ফাৰ্ষ্ট টাইম কৰিব লৈছোঁ ব্ৰাছ, লগতে মুখ হাতটো একেলগে উজু কৰি চিধা আহিছোঁ পাকঘৰলৈকে। চাউল ধুই কুকাৰত থৈ দিয়া আছিলে, জাষ্ট হুইচেলটো মাৰিলে এক মিনিটতে হৈয়ে যাব। এইফালে আৰু ৰাতি ভিডিঅ' শ্বুট কৰা নহ'ল, এয়া ৰাতিপুৱাৰ দৃশ্য। বৰষুণ ৰমজান মাহত এয়া দ্বিতীয়জাক বৰষুণ দিলে, আৰু এদিন দিছিলে ইছাৰ নামাজৰ সময়ত চাগে। হেল্ল' এভৰিওৱান, আসসালামু আলাইকুম, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। ৰমজান মাহৰ দ্বিতীয়জাক বৰষুণ, কাৰণ আমাৰ গুৱাহাটী যে দুই নম্বৰত আহিছে ন প্ৰদূষণত, আল্লাহে ভাবিছে অকণমান বৰষুণ দি যিমান লেতেৰা আছে চাফা কৰি লৈ যাওক। বাকী আজান দিব ধৰিলে আচাৰৰ, আজি ইফতাৰি বনোৱাই নাই জানেনে। ঠিক আছে, ভিডিঅ'ৰ পিছত কণ্টিনিউ কৰিম। গাখীৰ কিয় আনিছে? আম্মা আহিলে কালি আনিবই, নানিলেও হ'লে হয়। এতিয়া আহিছোঁ ইফতাৰি বনাবলৈকে, আৰু আজি মানে একো তেনেকৈ নবনাওঁ, কাৰণ আজি অকণমান বজাৰলৈকে ওলাই যাব লাগিব, হয়নে? আমাৰ এখেতে বা যায় জানে যে মইহে ভাবি আছোঁ বজাৰত যাম বজাৰত যাম, আৰু লগতে মানে চব বস্তুৰে অকণ অকণ বাচি আছে। সিদিনা যে কাবাব বনাইছিলোঁ তাৰে অকণমান চিকেন আছে, ব্ৰেড পাকোৰা বনাইছিলোঁ যে তাৰে অকণমান আলু আছে, সেয়া মানে ষ্টাফিং। তাৰপিছতে ভাবিছোঁ সেইখিনি খতম কৰি দিওঁ। আজি নতুন ডিছ তেনেকৈ একো নবনালোঁ, সেইকাৰণে শ্বেয়াৰ নকৰিলোঁ। ভাবিলোঁ চিকেন বনাম অকণমান, সেইটো অলপ ইউনিক ধৰণে বনাম, সেইকাৰণে শ্বেয়াৰ কৰি দিওঁ। পেনখনত অকণমান তেল লৈ মিহি মিহিকৈ কাটি লৈছিলোঁ অকণমান পিঁয়াজ, পিঁয়াজখিনি দি দিছোঁ। আৰু এতিয়া পিঁয়াজখিনি আমি 4-5 মিনিট সময়ৰ কাৰণে গল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি এয়া ভাজি হৈ গ'ল, এতিয়া প্লেট এখনত উলিয়াই ল'ম। আনফালে বাউল এটাত লৈছোঁ অকণমান চিকেন, এয়া লৈছোঁ মই প্লেন কাৰ্ড, যিটো মানে ইয়াতে যিহেতু মাংসৰ পৰিমাণ কম সেইকাৰণে মই 2 চামুচ ব্যৱহাৰ কৰিছোঁ। পৰিমাণ অনুযায়ী হালধি গুড়ি, 1/2 চামুচ ৰেড চিলি মানে জলকীয়াৰ গুড়ি, পৰিমাণ অনুযায়ী জিৰা গুড়ি, লগতে 1 চামুচ ধনিয়া গুড়ি, আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ। আৰু যিটো জলকীয়াৰ গুড়ি ব্যৱহাৰ কৰিছিলোঁ সেইটো জাৰৰ কাৰণে, আৰু এইটো হৈছে অকণমান কালাৰ যে যিটো কিনা হয় সেইটো। লগতে চিকেন মচলা অকণমান দিছোঁ, আদা নহৰুৰ পেষ্ট 1 চামুচ। আদা নহৰুৰ পেষ্টটো কেতিয়াবা গ্ৰাইণ্ডাৰত ভালকৈ মিহি কৰি ল'লেও ভাল লাগে, নহ'লে বেছি গোটা গোটা থাকিলেও তেলত মানে পটককৈ জ্বলি যোৱাৰ নিচিনা হয়। আৰু এতিয়া দিছোঁ একেবাৰে শেষত যিখিনি ফ্ৰাই কৰা পিঁয়াজ আছিলে সেইখিনি, লগতে নিমৰ ৰস অকণমান। নিমৰ ৰসটো দিলে কি হয় জানেনে, যেতিয়া মেৰিনেশ্যন কৰা হয় ন চিকেনখিনি ৰখা হয়, তেতিয়া চিকেনটো মানে ভিতৰৰ পৰা সোনকালে সিজি আহে আৰু বনালে বেছি সময় নালাগে। এতিয়া এইখিনি ভালদৰে মিলাই লৈ আমি প্ৰায় 1/2 ঘণ্টা বা 20 মিনিটমানৰ কাৰণে ঢাকি ৰেষ্ট কৰিব দিম। আনফালে যে কৈছিলোঁ কাবাব বনোৱা চিকেন অকণমান আছিলে, ভাবিছোঁ সেইখিনি বনাই মেলি দি দিওঁ। সিদিনা যে কাবাব বনাইছিলোঁ অকণমান চিকেন বাচি আছিলে, বেছিদিন থৈ দিলে বেয়া হ'ব ন, সেইকাৰণে ভাবিছোঁ আজিও কাবাব বনাই খাই দিওঁ। সিদিনা মই কাবাব বনাইছিলোঁ অফিচৰ পৰা আহিছে, আহি কিনে কয় কি বেঙেনা পোৰা নেকি। আৰু আপোনালোকে মোৰ এই চিকেন কাবাবৰ ৰেচিপিটো ট্ৰাই কৰিছেনে নাই কমেণ্টত জনাব। লগতে আপোনালোকৰ ঈদৰ বজাৰ হ'ল নেকি, ঈদৰ কাপোৰ ল'লে নেকি আপোনালোকে, সেইটো জনাবচোন। যিহেতু আমাৰ এখেতৰ হোলীৰ বন্ধ আছে, মই ভাবিছোঁ সোমবাৰ নহ'লে মঙলবাৰৰ ভিতৰত যাম আৰু সোনকালে, কাৰণ বহুতে সুধি আহিছিলে মই এই কাপোৰ ক'ৰ পৰা লৈছিলোঁ, জানিব বিচাৰিছিলে। মই আগতীয়াকৈ ল'লে আপোনালোকৰ দিয়কচোন সুবিধা হ'ব। আৰু এয়া মোৰ কাবাব ফ্ৰাই কৰা হৈ গ'ল, এইখিনি টেবুলত থ'ব আহিছোঁ, নহ'লে গোটেই পিছত সজাম বুলি ভাবোঁতে ভাবোঁতে প্লেটত আজান দিব সময় হৈ যায়। সেইকাৰণে যি হয় আজিকালি মানে 3 দিনমানৰ পৰা যি হয় চিধা ডাইনিং টেবুলত থওঁ। আৰু এইখেতে আমাৰ এই আপুনি এনেকৈ কিয় দুখৰ দুখৰকৈ সুধি কৈছিলোঁ, ইমান ইমান খাইছিল ইমান ইমান স্পিয়াৰকৈ, এতিয়া হৈ গ'ল আৰু, নালাগে ফ্ৰুট চালাডে বনাই দিয়ক, ক্ৰীম দিয়ে বনাই দিয়ক। আৰু আজি পেক পাকঘৰৰ হালাত বে হালাত হৈ আছে, আৰু এতিয়া আটা মুঠা আধৰুৱা কৰি চাওক, মই এই কাবাব নুমাব ওলাইছিলোঁ, এতিয়া আটা মুঠিব আছে। তাৰপিছত চিকেনটো বনাব লাগিব, আৰু তাৰ লগতে মুঠি লগাব, ঢিলাই হৈ গ'ল যিখিনি, এই যে ঢিলা হ'লে মই কি কৰোঁ জানেনে, এনেকৈ খোলাকৈ ৰাখি দিওঁ, তেতিয়া বতাহ আঁতৰ লাগে আকৌ অলপ টান হৈ যায়, আনফালে মই বনাব লৈছোঁ প্লেইন যিটো পৰঠা সেইটো, আৰু চিম্পল ৰিফাইন তেল দি ফ্ৰাই কৰি লৈছোঁ। আপোনালোকে ইফতাৰিত ৰুটি বেছি খায় নে পোলাও খায় কি খায় জনাবচোন কমেণ্টত। আমাৰ এনেকৈ আপোনালোকেতো দেখা পাই থাকে, এদিন যদি পোলাও খাওঁ, এদিন শুকান ৰুটি বা এদিন পৰঠা, তেনেকৈ খোৱা হয়।
আনফালে কাবাবখিনি ফ্রাই করা যেটো পেন আছে এটো আসলে জ্বলি যোৱা নাই কারণ ফ্রিজত থাকে না ঠান্ডা ঠান্ডা বহাই দিয়ার লগে লগে অকন অকন দাগ দাগ হয়ে যায় মই টিস্যু পেপারের সহায়ত যেখানে আসলে মুছে লৈছো এটা সেম পেনখনতে অকমান তেল দিছো দিয়ে তাত অকমান গোটা মশলা মানে লং ইলাইচি দালচিনি তেজপাত দি যেখানে মেরিনেশন করা চিকেন আসলে সেইখানে দিয়ে দিছো এইখানে বহাই দি প্রথম অবস্থাত আমি তিন চারি মিনিট সময়ের কারণে হাই হিটতে ভুনি লম আৰু এতিয়া ঢাকন লগাই চিমটি সিজিব দিম আনফালে আজি আৰু আজি ভাবিছোঁ মচুৰ দাইলৰ পকৰি বনাওঁ কিন্তু মচুৰ দাইলৰ পকৰিটো সকলোৱে জানে তথাপি ভাবিছোঁ অকণমান শ্বেয়াৰ কৰোঁ কাৰণ মইনো কেনেকৈ বনাওঁ সেইটো আপোনালোকৰ ওচৰত দেখুৱাওঁ তাত অকণমান আদা আৰু নহৰু লগতে কেঁচা জলকীয়া দি এইখিনি বেছি মানে মই গ্ৰাহেয়া নকৰোঁ মিহি নকৰোঁ অকণমান সহতা সহতা হৈ থাকিলে ভাল লাগে যিটো ছুপাৰ ফাষ্ট এবাৰ দিলে পটককৈ মানে মিহি হোৱাৰ নিচিনা হৈ যায় এতিয়া অলপ হৈয়ে গ'ল বাউলে তাত উলিয়াই লৈছোঁ আৰু মই ব্যৱহাৰ কৰোঁ বাইণ্ডিঙৰ কাৰণে অকণমান জাষ্ট অকণমান আৰু বেচন পিঁয়াজখিনি যে বঠিত কাটি লওঁ একেবাৰে পাতলীয়াকৈ কাটি লৈ হাতত যিমান বল আছে সিমান জোৰত মোহাৰি দিওঁ ইয়াতে ধনিয়া পাত থাকিলে দিওঁ কিন্তু আজি ধনিয়া পাত নাই এনেকৈ বনাব লাগিব এতিয়া তেলখিনি গৰম হোৱাত অলপ অলপকৈ দি দিছোঁ আৰু এনেকৈ পকৰি বনালে ন মানে ৰাউণ্ড টাইপৰ শ্বেপ দিব নালাগে আপোনাৰ হাতত যেনেকৈ উঠে ঠিক তেনেকৈ আপুনি অলপ অলপকৈ দি থাককচোন অকণমান তেৰা বেকা মানে কিবা কিবি শ্বেপ হ'লেও কিবা খাবলৈও ভাল লাগে দেখিবলৈও কিবা ভাল লগাৰ নিচিনা হৈ আৰু আনফালে আমাৰ চিকেন সিজি গ'ল মই পানী এবাৰেই ব্যৱহাৰ কৰিলোঁ পানীখিনি দিয়াৰ পিছত মই ইয়াতে দিছোঁ এমুঠিমান পুদিনাই আৰু ইয়াৰে মানে মেইন ইনগ্ৰিডিয়েণ্টটোৱে হৈছে দৈটো ফাৰ্ষ্ট টাইম ব্যৱহাৰ কৰিলোঁ আৰু ইয়াৰ লাষ্টৰ ইনগ্ৰিডিয়েণ্টটো হৈছে পুদিনাৰ পাত পুদিনাৰ পাত আপোনালোকে দিব আৰু পুনৰ ঢাকন লগাই 4-5 মিনিটৰ সময়ৰ কাৰণে কুক কৰিব লাগিব আনফালে এয়া মোৰ পকৰাও হৈ আছে আৰু ইয়াৰ ইফালে চিকেনখিনি ধুনীয়াকৈ হৈ গ'ল অকণমান গ্ৰেভি গ্ৰেভি টাইপৰ কৰি ৰাখিছোঁ মই এতিয়া যদি আপোনালোকে পুদিনা দৈ আৰু চিকেনৰ এই ৰেচিপিটো ফ'ল' কৰে তেতিয়াহ'লে মাত্ৰ আপোনালোকৰ 15-12 মিনিট সময়ৰ ভিতৰতে চিকেন ৰেডি হৈ উঠিব টেষ্টৰ ক্ষেত্ৰতো 100% আছিলে লগতে দেখিবলৈও একেবাৰে লোভনীয়া টাইপৰ হৈছে আশা কৰোঁ আপোনালোকে ভাল পালে আৰু ট্ৰাই কৰিব আজি যে বতৰটো সেমেকা সেমেকা আছিলে তেনেকৈ ভোকো লগা নাই ভোক লাগিলেহে আচলতে এনেকুৱা হৈ যায় ইফতাৰীৰ সময়ত যোগাৰ কৰিব মন যায় যে ভালকৈ যোগাৰ কৰোঁ ভোক লাগিছে কিন্তু বতৰটো সেমেকা কাৰণে একো যোগাৰো কৰিব মন যোৱা নাছিলে লগতে পাকঘৰটো দেৰিকৈ সোমোৱা হৈছিলে তেনেকৈ থুলমূলকৈ বনালোঁ আৰু এয়া আজানো হৈ গ'ল তাৰপিছত এয়া যে মই দিবৰ কাৰণে মানে প্লেট সজাই ৰাখিছিলোঁ কিন্তু আজান দিলে যে দিব একেবাৰে সময় নাপালোঁ এতিয়া পটককৈ মানে মই খিজুৰটো খাইছোঁ মানে ৰোজাটো ভাঙি আজানটো শেষ হোৱাৰ পিছতে গৈ দি থৈ আহিলোঁ ইফতাৰীখিনি আজি আমি হ্যাঁ যাব লাগিব যে বজাৰত জলদি জলদি খাব লাগিব গম পাইছে কালি টাইম নহ'বতো কালি বৃহস্পতিবাৰ নহয় জানো হা হয়নে প্লেট আনি ৰুটি দিব আৰু মচুৰ দাইলৰ পকৰিকেইটা এনেকুৱা টেষ্টি হৈছে মই এইফালে চিকেন কাবাব লাৰাই নাই আজি জানানে দালি পকৰিকেইটা বহুত টেষ্টি হৈছিল এই চিকেন কাবাবটো ঠাণ্ডা হৈ গ'ল সোনকালে বনাইছোঁ যে আৰু চিকেনটো যে বনাইছোঁ ভাবিছোঁ আপোনালোকক একেবাৰে ওচৰৰ পৰা দেখাই দিওঁ খাই ক'বচোন ভাল হৈছেনে ভিউৱাৰ্ছক বনাব পাৰিবনে তেওঁলোকে নহয় নহয় টেষ্ট লাগিলেহে বনাব ন মোৰ জানোতো ভালেই হ'ব বঢ়িয়া হৈছে ক'ব এতিয়া জিভাত লগাই নাই চাগে জিভাত লাগিলেহে ইফতাৰী হৈ গ'ল এনেকুৱা লাগে যেন ক'ৰবাত ওলাই গ'লে পানী বটলটো লগত লৈয়ে যাম আৰু আমি যাম অকণমান বজাৰ কৰিবৰ কাৰণে মানে আমি ভাবিছোঁ অকণমান ইফতাৰী শুক্ৰবাৰে দিম হ'লে ফ্ৰুটছটো আজি নানো বাৰু অহা কাইলৈ হ'ব আজিতো বুধবাৰহে আজি পোলাওৰ কাৰণে মানে চাউল চাউল বেছিকৈ আনিব লাগিব যে যিখিনি আছে সেইখিনি দিয়াৰ নজৰে আৰু সেইকাৰণে তাৰ কাৰণে এক্সট্ৰাকৈ আনিম যি যি বস্তু লাগে আৰু বজাৰ কৰি সেইটো মোনা দি হ'বনে আজি যে বৰষুণ দিছে বাহিৰত কি ঠাণ্ডা ঠাণ্ডা বতাহ এনেকুৱা লাগিছে জেকেটে ওলাই লওঁ নেকি মই মোৰ এনেকুৱা অনুভৱ হৈছে যেন আজি কিমান দিনৰ মূৰত ভালকৈ উশাহ ল'ব পাৰিছোঁ বাহিৰত মানে
বায়ু যেন একো নাই, একেবাৰে নিৰ্মল মনে মানে মুক্ত মনে উশাহ ল'ব পাৰিছোঁ আজি। তাৰপিছত এয়া আহিলোঁ আমি স্মাৰ্ট বজাৰলৈকে। আচলতে আপোনালোকক কৈছিলোঁ যে অকণমান ইফতাৰি দিয়া নিয়ত কৰিছোঁ, সেইকাৰণে আৰু ইয়াতে মানে আহিলে গোটেইখিনি বস্তু পোৱাই যায়, বেলেগত এইটো পাম সেইটো নাপাম। আৰু এইফালে মই জহা চাউল লৈছোঁ, ময়েই জুখিছোঁ মানে, আমাৰ এখেতে আৰু এই বজাৰত আহিলে কেতিয়াবা কেমেৰাটো ধৰি দিব ভিডিঅ' অকণ কৰিলে, নহ'লে আৰু একো নাই। মই চব পাকঘৰৰ হিচাপটো ময়ে ৰাখিব লাগিব, সেইটো নকওঁ। এটা এইটো কি হয়, বহুত দাম দেখিবলৈ গোটেই বিচাৰি দালি এইকেইটা কি এইচব দালি। আৰু আনফালে এয়া মানে পেকিং কৰিবৰ কাৰণে এইফালে এলুমিনিয়াম কণ্টেইনাৰ যে, তাকে চাইছোঁ ইয়াতে কোৱালিটিটো ভালেই হয়, যোৱা বছৰ লোৱাকেইটা ইমান বেছি বেয়া আছিলে, সেইকাৰণে ইয়াৰ পৰা লওঁ বুলি ভাবিছোঁ। কলগেট এইটো ক'ত পালে এই আব্বাই, ইমান ডাঙৰে আনিছিলে আগতে, অঁ বজাৰ কৰি মেলি আহিলোঁ ঘৰলৈকে। আচলতে মানে ইফতাৰি কৰাৰ পিছত যাব এনাৰ যে নাথাকে, গ'লেও সেয়ে আৰু মানে বাহিৰত ওলাই গ'লেতো যথেষ্টখিনি সময় এতিয়া বাজিলে এঘাৰটা নেকি, অঁ এঘাৰটা বাজিলে, আৰু ইফতাৰি কৰি উঠি যে ওলাই গ'লোঁ, তাৰপিছত নামাজ এনেকৈ পঢ়োঁতে ভালোখিনি সময় গ'ল, তাৰপিছত বাজিলে এতিয়া 11:30, মই গমেই পোৱা নাই ৰ'ব, 11:30 হোৱা নাই বাৰু, 11:05। আৰু আমাৰ চেহেৰীৰ কাৰণে একো বনোৱা নাই, লগতে পাকঘৰৰো অৱস্থাটো ইমান ভাল হৈ থকা নাই। ইয়াতে কেইপিচমান মাছ আছিলে, আৰু ইয়াতে মই এইখিনি চাকচোন ওলাই থৈ দিলোঁ, ভাবিছিলোঁ যে মৰিচা শাকত ঠাৰি দি মাছখিনি বনাম, কিন্তু এতিয়া সময় নিমিলিলে, সৰু সৰুকৈ ফ্ৰাই কৰিয়ে দিওঁ, একো লগা দিম বুলি ভাবিলেও নহয়ে। এই মৰিচা শাকৰ ঠাৰিকেইডাল নবনাওঁ বুলি ভাবিলোঁ, কিন্তু ভাবিলোঁ ইমান দামেৰে আনিছোঁ বজাৰত, যিহেতু গোটেইখিনি বস্তু ইয়াতে পাচলিবিলাক কিনি খোৱাই হয়, ঘৰত বাৰু শাক কচু যিখিনি হয় ঘৰৰে থাকে, কিন্তু ইয়াতে আৰু কিনি আনি নষ্ট কৰিব মন নাযায়, কাৰণ আৰু লগতে বনাব জানিলে মৰিচা শাকৰ ঠাৰি ভালো, স্বাস্থ্যৰ কাৰণেও ভাল, টেষ্ট ধৰে মানুহৰ। ওলাই মেলি লৈ ল'লোঁ মই, আৰু এয়া কেৰাহীত দুপিচ মাছ দিছোঁ। এই তৰকাৰীখন বনাই আছোঁ আচলতে চেহেৰীৰ কাৰণে, চেহেৰীৰ সময়ত উঠি আৰু ইমান বেছি এনেকৈ তৰকাৰী বনাই থকাৰ সময় নিমিলে, আৰু উঠিবৰ কাৰণে অকণ অকণ এলাহ লাগি থাকে প্ৰথম অৱস্থাত। আনফালে মাছ ফ্ৰাই হ'ব দি ইয়াত এটা মিডিয়াম চাইজৰ আলু লৈছোঁ, আলুটো দীঘল দীঘল টাইপত, বেছি পাতলীয় কৰা নহয়, অকণমান স্কুৱেৰ টাইপ তেনেকৈ দীঘল দীঘলকৈ কৰি ৰাখিছোঁ। আনফালে মৰিচা শাকৰ যে ঠাৰি চচ বুলি কওঁ আমি, ওপৰৰ বাকলিটো মানে যে কচু বনালে কচুৰ চচটো পেলাই দিওঁ তেনেকৈ কৰি লৈছোঁ, আৰু মাজেৰে অকণ অকণ ফালি ফালি দিছোঁ যিবিলাক দাঁত দাঁত বেছি আছে। এতিয়া মিক্সি জাৰৰ সৰু জাৰ এটা লৈছোঁ, তাত এফাল পিঁয়াজ দিছোঁ, অকণমান আদা আৰু নহৰু, লগতে দুটা কেঁচা জলকীয়া। বেছি মছলা দিলেও আকৌ কিছুমান তৰকাৰী মানে টেষ্টটো ইমান ভাল নালাগে। এয়া বগা সৰিয়হ, ক'লা সৰিয়হটো নিদিওঁ, অকণমান তিতা তিতা লাগে, বগা সৰিয়হটোৱে দিছোঁ মই, ন ভিজাই থোৱা হোৱা নাই, সৰিয়হখিনি অকণমান পিছোঁতে টাইমো লাগিব, নহ'লে অকণমান গোটা গোটা হৈ থাকিব। আনফালে মাছ ফ্ৰাই হৈ গ'ল, তেল অকণমান ঠাণ্ডা কৰি লৈ তাত দিছোঁ হালধি গুড়ি, জলকীয়া গুড়ি, জিৰা গুড়ি আৰু অকণমান ধনিয়া গুড়ি। অলপ লৰাই লোৱাৰ পিছত আদা নহৰু পিঁয়াজ আৰু সৰিয়হৰ যিটো পেষ্ট বনাই লৈছিলোঁ সেইখিনি দিহে গেছটো মানে অন কৰি দিলোঁ মই, আৰু এইখিনি 2-3 মিনিট সময় ভালদৰে ভাজি লৈছোঁ যাতে সৰিয়হৰ যিটো তিতা তিতা এটা টেষ্ট থাকে ন সেইটো নাইকিয়া হৈ যায়। তাৰপিছত কাটি লোৱা মৰিচা শাকৰ ঠাৰি, আৰু মৰিচা শাকক আমি ডাঠা শাক বুলিও কওঁ, ডাঠা শাকৰ ঠাৰি আৰু আলুখিনি দি দিলোঁ। আৰু এইখিনিও আমি প্ৰথম অৱস্থাত পানী নিদিয়াকৈ 5-6 মিনিট সময়ৰ কাৰণে ভাজি ল'ম, মাজে মাজে চেক কৰিম যাতে জ্বলি নাযায়। এয়া এতিয়া দিলোঁ সিজিবৰ কাৰণে অকণমান পানী, আৰু বিলাহীটো দিব মানে প্ৰথম অৱস্থাতে লাগিছিলে, পাহৰি আছিলোঁ মই, তাৰপিছত পটককৈ মনত পৰি গ'ল, নহ'লে সৰিয়হ যিটো পেষ্ট বনাইছিলোঁ তাতে একেলগে দিব পাৰিলোঁ হয়, দিয়া নহ'ল। আৰু এতিয়া এইখিনি চিমত ৰাখি সিজাই ল'ম, আৰু বেছি পানী নিদিওঁ, থুপথুপীয়া টাইপৰে বনাম, এইখিনি সিজক এতিয়া। এতিয়া আলু আৰু মৰিচা শাকৰ ঠাৰি প্ৰথম অৱস্থাত পানী দিওঁতেই সিজি গ'ল, যিহেতু অকণমান থুপথুপীয়া টাইপৰ বনাম, চেহেৰীৰ কাৰণে বেছি শুকানি শুকানি খাব নোৱাৰি, কিবা চুবাবই নোৱাৰোঁ মই, সেয়েহে আৰু অকণমান গৰম পানী দি তাত মাছখিনি দি দিছোঁ, আৰু অকণমান উতল অহাৰ লগে লগে ইয়াতে দিলোঁ কেঁচা ধনিয়া পাত কাটি। এইখিনি পুনৰ অকণমান এটা
উতল আহিব দি ইয়া ইফালে মোর মানে কিবা জলা জলা টাইপর খাব মন আছিল তাকে অকমান প্লেটত উলিয়াই লৈ আছো আর লগতে এখেটাকো টেস্ট করাইছো আর আজি ভিডিওটো এনেকে খামৰিলো ভাল বেয়ার মাঝে আপনালোকৰ সৈতে এনেদৰে উপস্থাপন করলো আশা করো চাই ভাল পাব যদি চাই ভাল পায় আপনালোকৰ পৰিয়াল আৰু বন্ধু বৰ্গৰ মাজত শেয়ার কৰি দিব।